साइकिल रैली चले एतिया साउक साइकिल खमु किमान दाम होबो परे एई खमु साइकिलर खबर उलाइसे मानव देखाके आरंभ करी एकांखय साइकिल चलाले आहोई लाख टका दामर भारतक प्रतिनिधित्व करी अहम जोरी लाभलीना बरगोहाय गोल टोकियो लय केवल अहमबाखिरे नहय समग्र देशबाखिरे आहा लाभलीनाय गौरव कहियाय निब टोकियोर परा लाभलीना खुबेच्छा दिबलैके बुधबारे अहम विधानसभाय ललै विशेष पदक्षेप সৰুপথৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ আহ্বানত অসম বিধানসভাৰ সদস্যই ৰূপায়ণ কৰিলে চাইকেল ৰেলী গো ফৰ গ্লৰি লাভলীনা শীৰ্ষক চাইকেল ৰেলীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি অংশ ললে অন্যান্য মন্ত্ৰী বিধায়কসকলে কিন্তু এই চাইকেল ৰেলীত কোনে কিমান দামী চাইকেল চলালে জানেনে আপুনি আমাৰ অসমৰ বাতৰি অনুসৰি লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকাকে আদি কৰি মুখ্যমন্ত্ৰীৰ একাংশ মন্ত্ৰী বিধায়কে চাইকেল চলালে আঢ়ৈ লাখ টকা দামী বিধানসভাত চাইকেল ৰেলীৰ সিদ্ধান্ত হৈছিল মঙলবাৰে বিয়লিলৈ তেতিয়ালৈকে কোভিড নিষেধাজ্ঞা অনুসৰি বন্ধ হৈ পৰিছিল দোকান পোহাৰ কিন্তু আমাৰ অসমৰ বাতৰি অনুসৰি দুৰ্ভাগ্যজনকভাৱে অসম বিধানসভাৰ একাংশ মন্ত্ৰীয়ে যোগাৰ কৰিব নোৱাৰিলে নিজৰ চাইকেলখন পরিণতিত প্রায় পঞ্চাশখন সাইকেল কিনি দিবলগা হল অসম বিধানসভায় পিছদিনা পুৱা রেলীৰ বাবে মঙলবাৰে ৰাতিয়ে গোপনে খুলিবলগা হল সাইকেল দোকান সরকারি উদ্যোগতে সরকারি বিধি ভঙ্গ করে এনেদরে নিশাটোত অসম বিধানসভায় ক্রয় কৰিবলগা হল প্রায় পঞ্চাশখন সাইকেল কিন্তু কার বাবে কিমান দামী সাইকেল ক্রয় করিলে বিধানসভায় সাইকেল রেলীৰ এই দৃশ্য তেনে সাধারণ সাইকেলত দেখা গৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্ৰীয়ে কম দামী চাইকেল চলোৱাৰ বিপৰীতে একাংশ মন্ত্ৰী বিধায়কক দেখা গ'ল বিলাসী চাইকেল চলোৱাত চাইকেল ৰেলীত এয়া লক্ষীমপুৰৰ বিধায়ক মানৱ ডেকা মানৱ ডেকা সততে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ খুবেই ঘনিষ্ঠ বুলি খ্যাত মানৱ ডেকাই চলোৱা এই বিলাসী চাইকেলখনৰ মূল্য আঢ়ৈ লাখৰো অধিক বুলি এতিয়া চলিছে চৰ্চা কেৱল মানৱ ডেকাই নহয় মুখ্যমন্ত্ৰীৰ কেইবাজনো ঘনিষ্ঠ মন্ত্ৰী বিধায়কে আঢ়ৈ লাখ টকীয়া চাইকেল চলোৱা বুলি চলিছে আলোচনা টকিঅ' অলিম্পিকলৈ যোৱা লাভলীনাৰ প্ৰতি প্ৰতিজন অসমবাসীৰে আছে মৰম আৰু শুভেচ্ছা অসম বিধানসভাৰ পদক্ষেপো শলাগ ল'বলগীয়া কিন্তু খন্তেকীয়া এটা অনুষ্ঠানৰ বাবে বিলাসী চাইকেল ক্ৰয় কৰি ৰাজহুৱা ধনৰ অপচয় কৰা হ'ল নেকি তাকে লৈও আৰম্ভ হৈছে এতিয়া ব্যাপক চৰ্চা